নমস্কাৰ স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ ডক্টৰ সংগীতা ওয়ালিউল কাণ্ডৰ ফাইনেল চার্জশ্বীট দাখিল চার্জশ্বীটত অভিযুক্ত কৰা হৈছে পাঁচ গৰাকী ডক্টৰ সংগীতা দত্ত ওয়ালিউল ইছলামৰ লগতে উৎপলা বাসু ব্যক্তিগত সহায়িকাকো অভিযুক্ত কৰা হৈছে চার্জশ্বীটত সিজিএম আদালতত মহানগৰ আৰক্ষীয়ে দাখিল কৰিলে চার্জশ্বীট এটা বছৰৰ অন্তত আদালতত চিকিৎসক দম্পতীৰ বিৰুদ্ধে দাখিল হ'ল চূড়ান্ত অভিযোগনামা ফৰেনসিক ৰিপৰ্টৰ সৈতে সকলো তথ্য সন্নিবিষ্ট কৰি সিজিএম আদালতত মহানগৰ আৰক্ষীয়ে দাখিল কৰিছে চাঞ্চল্যকৰ ঘটনাৰ চার্জশ্বীট মহানগরীর স্বামীক রামঠগন এপিএসসি উত্তীর্ণ পত্নীর নগদ দুই লাখ টাকার সৈতে সাড়ে তিন লাখ টাকার সোণ লো সানমারীর পলায়ন করলে মহিলাগুলি ২০১২ বর্ষৰ ২৪ আগস্ট ধর্মীয় রীতি নীতিরে লক্ষিমপুরের যুবক রেকিব আহমেদের সঙ্গে বিবাহ পাশত আবদ্ধ হয়েছিল মহিলাগুলি মহানগরীত পুনের কিশোর নির্যাতনের ঘটনা পানী মহানগরীর সানমারীত পানি কহিবা গাড়ি চালকে ঘটনা সংঘটিত করলে জঘন্য কাণ্ড আছে পোহরলে ঘর কোনো নথকা সুযোগ লো পানি খাবলে গৈছিল কিশোরীগীর ঘরলে আর পরিয়ালের এজাহারের ভিত্তিতে গ্রেপ্তার লম্পট রমেন হালৈ উৎকট গরমে রয়েছে এটি সমগ্র রাজ্য বৃহস্পতিবার দিনট গুয়াহাটী মহানগরীত সর্বাধিক তাপমাত্রা ৩৬ ডিগ্রি সেলসিয়াস শনিবারে গুয়াহাটী তাপমাত্রায় স্পর্শ করবেন ৩৯ ডিগ্রি সেলসিয়াসলৈকে তিনদিনলৈকে রাজ্যত অব্যাহত থাকবে গ্রীষ্ম প্রবাহ গরমের বাবে স্তব্ধ প্রায় স্বাভাবিক জনজীবন রাজ্যের বিভিন্ন প্রান্তত বৃদ্ধি হব তাপমাত্রা অধিক প্রায়ব ঠাইতে বাড়ি গরমের প্রকোপ আর আর্দ্রতা ৭২ ঘণ্টার ভিতর বাড়ি তাপমাত্রা সর্বোচ্চ তাপমাত্রা ৫ৰ ৭ ডিগ্রি সেলসিয়াসলৈকে বঢ়ার আছে সম্ভাবনা আসামের মৃত্যুক লো লক্ষিমপুরের খেলমাটি থানার উত্তপ্ত পরিস্থিতি রাইজর প্রতিবাদে লৈছে হিংসাত্মক গ্রুপ আরক্ষীর বাহন শিলগুটি নিক্ষেপ করলে প্রতিবাদকারী ক্ষতি সাধন করেছে আরক্ষীর বাহনের উপর পরিস্থিতি নিয়ন্ত্রণের আরক্ষী শূন্যলে গুলিচালনা করে ঘটনাত আঘাতপ্রাপ্ত সাংবাদিকর আরক্ষীর লোক লক্ষিমপুরের খেলমাটি আরক্ষী থানাত রহস্যজনকভাবে আসামির মৃত্যু মৃত আসামিটি লক্ষিমপুর পশ্চিম সানমারীর আসাফুল আলী আসাফুলক থানালে মাতি পঠিয়েছিল আরক্ষী মোবাইল চুরির অভিযোগ থানালে মাতিছিল আসাফুলক থানার ভিতর অসুস্থ হয়ে মজিয়া ঢলি পড়ি মৃত্যু আসাফুলর লক্ষিমপুর খেলমাটি থানার এসআই দীপাঙ্কর সাংবাই নিলম্বন করেছে বৈরাম দেউরী অনিল বরা নামের দুজন কনিষ্টবলকো নিলম্বন খেলমাটি থানাত আসামের মৃত্যুর পিছতে বিভাগীয় শাস্তি উত্তর মন্ডলের ডিআইজি তাৎক্ষণিকভাবে খেলমাটি যাওয়ার নির্দেশনা এক্সযোগে প্রকাশ করলে ডিজিপিয়ে লক্ষিমপুর ঘটনা সন্দর্ভত বিধায়ক মানব ডেকার প্রতিক্রিয়া ঘটনা সঠিক তদন্তর আহ্বান করেছে উত্তেজিত প্রতিবাদকারীক থানাত আক্রমণের ঘটনার নিন্দা বিধায়কজনের আর রাইজক আইন হাতত তুলি নলবলৈকে আহ্বান করেছে লক্ষিমপুর ঘটনা দুর্ভাগ্যজনক আখ্যা বিরোধী দলপতি দেবব্রত শইকীয়া আরক্ষী অরাজক পরিস্থিতি সৃষ্টি করার অভিযোগ বিরোধী দলপতির বিজেপি সরকারের দিনত এনে ঘটনা এটা সহজলভ্য বলে মন্তব্য করেছে কেইজনীয়া অপরাধী চক্রের সন্ধানত এনআই নামিছে অভিযান নারী মারণাস্ত্র ড্রাগ সরবরাহ আর আন্তঃরাষ্ট্রীয় সীমান্তর বিভিন্ন অপরাধের সঙ্গে জড়িত এই চক্রটি ইতিমধ্যে ত্রিপুরা জালত পড়েছে চক্রটির অন্যতম মাস্টার মাইন্ড কুখ্যাত হান্নান মিয়া দীর্ঘদিন ধরে নিরাপত্তারক্ষীর চকু ঠুলি দিয়ে পলায়ন করে ফুরি আছে মহানগরীর প্রবঞ্চনার বলি এগারী কণ্ঠশিল্পী বন্ধুত্বর সুযোগ লো টাকা ধারে লো প্রাচুর্য রাজবংশী নামের যুবকজনে ওলোটার হারাশাস্তি করার অভিযোগ কণ্ঠশিল্পী শারদা হাজরিকাক দিসপুর আরক্ষী থানাত এজাহার দাখিল করেছে ভুক্তভোগীয়ে মৰাণত নবম শ্রেণীর ছাত্রীক যৌন নির্যাতন চলা ৰঙাঘৰৰ আলহী বিবাহিত লম্পট ধৃত লোকজন খোৱাং আৰক্ষী থানার অন্তর্গত নিগম পাচালী নিবাসী ৰজত চেংলেং আর লম্পট আক্রমণৰো লম্পটৰ বলি হৈছিল কিশোরীগৰাকী তিনিচুকীয়া কাকোপথাৰ টঙনা চাহ বাগিচাত শ্রমিকের অস্বাভাবিক মৃত্যুর ঘটনা চোলা সেৱনৰ ফলতে মৃত্যু খাপতিছিল কেইবাজনো শ্রমিকে স্বাস্থ্য বিভাগের তদন্ত পোহৰলৈ আহিছে এই কথা আর এতিয়ালৈকে বাগিচাখনত অস্বাভাবিকভাবে মৃত্যু ঘটিছে ১১জন শ্রমিকৰ টঙনা কাণ্ডক লৈ তৎপর তিনিচুকীয়া জিলা প্রশাসন টঙনা অঞ্চলত আবকারী বিভাগে তীব্রতর করে তুলিছে চোলাইঘাটি উচ্ছেদ অভিযান টঙনা চাহ বাগিচাত ২৪ ঘণ্টা সাজু করে রাখা হয়েছে ভ্রাম্যমান চিকিৎসা শিবির গুৱাহাটী কেন্দ্রীয় কারাগারত চলিছে জেল অধীক্ষক উৎপল আর পরিণীতার রাজ কারাগারের ভিতর থাকিও দুর্ধর্ষ কুখ্যাত অপরাধীয় নিয়ন্ত্রণ করেছে অপরাধের সাম্রাজ্য নিউজ ১৮ৰ হাতত কারাগারের ফটোর সঙ্গে চাঞ্চল্যকর আছে তথ্য হাতলৈ মহানগরীর ছয় মাইলত ভয়ঙ্কর পথ দুর্ঘটনা হাইড্রলিক বাহনে মহতিয়ে নিলে তিনখনকৈ বাহন দুর্ঘটনাত আহত কেইবাগৰাকী লোক ঘটনাত পতিত সেলেরিও এক্সেল সুইফট বাহন আর দুর্ঘটনার পিছতে অঞ্চলটির তীব্র উত্তেজনাপূর্ণ পরিস্থিতি গুৱাহাটী মহানগরীর ভয়ঙ্কর দুর্ঘটনা খানাপাৰা দুর্ঘটনাত পতিত তিনখন বাহন খানাপাৰা দুটবেগী বেলেনো বাহনে মহতিয়ালে কেইবাজনো লোকক দুর্ঘটনা সংঘটিত করা চালকক উঠাই নিলে উত্তেজিত লোকে বেলেনো বাহনের খুন্দাত আহত কেইবাজনো বোজাৰ পৰা গুৱাহাটী অভিমুখী আছিল বেলেনো বাহনখন ভীমৰ আগ্ৰহ সার্বজনীন বৰনামঘৰত সভ্য সমাজক লজ্জানত করা ঘটনা ভাগৱত পাঠ কার্যসূচীর অংশ লবলৈ অহা মানসিকভাবে অসুস্থ যুবকক আক্রমণ করলে একাংশই ঘটনাত গুরুতরভাবে আঘাতপ্রাপ্ত যুবকজন ঢিং আরক্ষী থানাত এজাহার দাখিল ভুক্তভোগী পৰিয়ালটো মৰাবাৰী নাবালিকাক ধর্ষণ করে হাবিত পেলাই থৈ গল লম্পটে প্রেমৰ চলনাৰে ফুচুলাই নি ধর্ষণ কৰিছে নাবালিকাগৰাকীক অভিযুক্ত লম্পটো মেৰজুল ইছলাম ৰাইজে উদ্ধাৰ কৰিছে সংকটজনক অৱস্থাত মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰিলে নাবালিকাগৰাকীক ডিঙৰ অধ্যক্ষক ধন দাবী কৰি গ্ৰেপ্তাৰ হৈছে এজন যুৱক আৰক্ষীয়ে জুৰিয়াৰ পৰা গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত আশ্ৰাফুল ইছলামক মৈৰাবাৰী বৰঠল দলৈ গাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ আব্দুল কুদ্দুছৰ দাবী কৰিছিল ৪ লাখ টকা
গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত ফেৰী সেৱাৰ সম্প্ৰসাৰণ 7:30 বজাৰ পৰা নিশা 8 বজালৈকে প্ৰতিটো খাততে বৃদ্ধি কৰা হৈছে ফেৰী খেপ আৰু গুৱাহাটী মধ্যম খণ্ড খাতত 34টালৈ বৃদ্ধি খেপ আৰু গুৱাহাটী ৰজাদুৱাৰ খাতত 32টালৈকে আকিমা কৰিব 42টালৈকে বৃদ্ধি কৰা হৈছে খেপ হাজৰ কাৰ্টনে কাৰ্টনে জব্দ কৰা হৈছে বিলাতী হুৰা আৰু হুৰাৰ বটল হাজৰ অভয়পুৰত আৰক্ষীৰ অভিযান চলিল অভয়পুৰৰ হৰেন কলিতা নামৰ লোকজনক বিক্ৰীৰ বাবে নিজৰ ঘৰতে তেওঁ অবৈধভাৱে মজুত কৰি ৰখা লক্ষাধিক টকা মূল্যৰ 14টাকৈ বিলাতী হুৰা ভৰ্তি কাৰ্টন উদ্ধাৰ কৰে দীৰ্ঘদিনে হৰেন কলিতাই চলাই গৈছিল হুৰাৰ ব্যৱসায় মানৱ সৰবৰাহকাৰী কবলত জুৰিয়াৰ মহিলা জুৰিয়াৰ কছাৰী গাঁৱত আব্দুল বাৰেক নামৰ লোকজনে মহিলাগৰাকীক বহি ৰাষ্ট্ৰত বিক্ৰী কৰাৰ অভিযোগ ভুক্তভোগী মহিলাগৰাকীৰ সৈতে পৰিয়ালৰ যোগাযোগ কৰাৰ পিছতে পোহৰলৈ আহিছে এই তথ্য মহিলাগৰাকীক উভতাই অনাৰ বিনিময়তো আব্দুলে ধন্যবাদ কৰা গুৰুতৰ অভিযোগ মৰিয়নী পানী যোগান আঁচনি ৰূপায়ণত 50 কোটি টকাৰ কেলেংকাৰী তদন্ত বিচাৰি উচ্চ ন্যায়ালয়ত পি আই এল দাখিল কৰিছে আৰ টি আই কৰ্মীয়ে আৰু মৰিয়নী সমষ্টিৰ গ্ৰেটাৰ চেলেং পানী যোগান আঁচনিৰ ব্যাগম কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ তামুলপুৰ জিলাৰ গুৰেশ্বৰৰ বালাবাৰীত পি এম জি এছ ৱাইৰ পথ নিৰ্মাণৰ ঠিকাদাৰৰ দুৰ্নীতি শিল ব্যৱহাৰ নকৰাকৈয়ে নিৰ্মাণ কৰা হৈছে পথছোৱাই পথ নিৰ্মাণৰ কাম নিৰীক্ষণ কৰিবলৈ যোৱা লোক নিৰ্মাণ বিভাগৰ বিষয়াৰ সন্মুখতে ধৰা পৰিল ঠিকাদাৰৰ দুৰ্নীতি অনিয়ম দীৰ্ঘদিনৰ পিছত কাজিৰঙাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পুনৰ সক্ৰিয় চেন্সাৰ কেমেৰাবোৰ 40 কিলোমিটাৰৰ অধিক গতিত যদি বাহন চলায় চালকসকলক নাকি লগাবলৈ সক্ষম হ'ব বিভাগ ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ নিয়ম উলংঘা কৰিলে গাড়ী চালকে জৰিমনা ভৰিব লাগিব দিল্লীত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ অসমৰ সন্ধানহীন এগৰাকী মহিলা এমাহ পূৰ্বে ঢেকীয়াজুলিৰ কঠলু ডুবুৰ পৰা সন্ধানহীন হৈছিলে মহিলাগৰাকী 5টি সন্তানৰ মাতৃ মহিলাগৰাকী নাৰী সৰবৰাহকাৰী চক্ৰৰ কবলত পৰা সন্দেহ কৰিমগঞ্জৰ বদৰপুৰ ঘাট এলেকাত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী দাম্পাৰে মহতিয়াই নিলে অটো দুৰ্ঘটনাত হিতাতে নিহত এগৰাকী আৰোহী 60 বছৰীয়া বৃদ্ধা এগৰাকী ৰহাৰ শিলভেটাৰ কপিলী নদীত মৃতদেহ উদ্ধাৰ কৰা হৈছে মৃতদেহ লোকজন ৰহাৰ দীঘলীয়াটিৰ চফিকুল হক বুধবাৰৰ পৰা নৈখনত সাঁতুৰি পাৰ হ'বলৈ চেষ্টা কৰোঁতে সন্ধানহীন হৈ পৰিছে বৰপেটা ৰোডত চোৰৰ উপদ্ৰৱ লক খুলিব নোৱাৰি চোৰে দাঙি লৈ গ'ল বাজাজ পালচাৰ 150 বাইকখন বৰপেটা ৰোডৰ উত্তৰ আঠিয়াবাৰীৰ মদিনা মছজিদৰ কাষতেই এই চুৰিকাণ্ড চিচিটিভিত ধৰা পৰিল দৃশ্য গুৱাহাটী মহানগৰীত দেখা দিছে তীব্ৰ জলসংকটে গুৱাহাটীৰ বিভিন্ন স্থানত এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে গুৱাহাটীবাসীক পৰ্যাপ্ত পানী যোগান ধৰাত ব্যৰ্থ হৈছে চৰকাৰক সুযোগ লৈছে এচাম ব্যৱসায়ীয়ে বঙাইগাঁৱত আৰক্ষীৰ জালত 2 আই পি এল জোৱাৰী বঙাইগাঁৱৰ চাপাৰা কাটাত আৰক্ষীৰ অভিযান ধৃত জোৱাৰী দুটা দেৱপ্ৰসাদ শৰ্মা আৰু শংকৰ দত্ত ধৃত জোৱাৰীৰ পৰা নগদ ধনৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে জোৱাৰ নথি পত্ৰ কেতৃত চোৰাংগৰুৰ সৈতে আৰক্ষীৰ জালত 4 সৰবৰাহকাৰী মেঘালয় সীমান্তৱৰ্তী খাচী জয়ন্তীয়া পাহাৰত আৰক্ষীৰ অভিযান মেঘালয়লৈ সৰবৰাহৰ সময়তে আৰক্ষীয়ে জব্দ কৰিছে 8টাকৈ চোৰাংগৰু হোজাইত ধন বিচাৰি যুৱকক হাৰাশাস্তি হুটখোৰৰ নিৰ্যাতনত আদালতৰ দ্বাৰস্থ ভুক্তভোগী যুৱক হোজাই জিলাৰ আমবাৰী ফৰেষ্ট কাৰ্ট এই ঘটনা চিকু ডে আৰু সেউজ ডেৰ চেজক ডেৰ বিৰুদ্ধে ঋণ পৰিশোধৰ পিছতে ধন বিচৰাৰ অভিযোগ শুভাংকৰ নৱসূত্ৰৰ বাক্সাৰ দহ কাউনীয়া বিজেপি কৰ্মী বনমালী বৰ্মনৰ মৃত্যুৰ ঘটনাত 3জনক গ্ৰেপ্তাৰ কৰিছে ধৃত হৰেণ হালৈ অজয় দাস আৰু নিকু পাঠক আদালতৰ নিৰ্দেশত জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে 3জনক হাতশিঙিমাৰীৰ ব্ৰহ্মপুত্ৰ নিখোজ হৈছে কিশোৰ ছাত্ৰ সন্ধানহীন ছাত্ৰজন হুকচৰৰ তেতিয়াপাৰা গাঁওখনৰ শাকিল আহমেদ শাকিৰুল ইছলাম বৰবালু গা ধুবলৈ নৈত নামিছিল কিশোৰজন ঘটনাস্থলীত এছ ডি আৰ এফ এন ডি আৰ এফৰ অভিযান পশ্চিমবংগ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ অসমৰ বিজেপি নেতাৰ অঘটন নিৰ্বাচনী প্ৰচাৰ চলাই থকাৰ মাজতে বাঁহৰ সাকু ভাঙি তলত সোমাই পৰিল অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্টৰ নুমল মমিন নলবাৰীৰ মুকালমুৱাৰ বদনী আখিয়া নিচাযুক্ত টেবলেটৰ সৈতে জালত সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰীটো আইনো হওক এখন টেম্পো বাহনেৰে সৰবৰাহ কৰিছিল টেবলেটখিনি ৰঙীয়া টেপচুৰ উত্তাল প্ৰতিবাদ গোৱালপাৰা দুৰ নৈত সংঘটিত জঘন্য ধৰ্ষণকাণ্ড আৰু হত্যাকাণ্ডৰ প্ৰতিবাদ ভুক্তভোগী পৰিয়ালক চৰকাৰক ক্ষতিপূৰণ দিবলৈ দাবী কৰিছে প্ৰতিবাদকাৰীয়ে ডিগবৈৰ পাৱৈ চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধান আৰু বাগিচাখনত বহিৰাগত লোকক নিযুক্তিৰ বিৰুদ্ধে হৈছে প্ৰতিবাদ আজাৰ নেতৃত্বত ওলাই আহিছে সহস্ৰ আশ্ৰমিক গুৱাহাটীলৈ আহি নিখোজ সামগ্ৰীৰ যুৱক এজন নিখোজ যুৱকজন সামগ্ৰীৰ বৰভেটি বৰঙাতলীৰ জোন দাস 3দিনে নিজ কৰ্মস্থানৰ পৰা নিৰুদ্দেশ হৈ আছে যুৱকজন ঘটনা সন্দৰ্ভত স্থানীয় খাটোৱাল থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটিয়ে 20 দিনে সন্ধানহীন হৈ আছে হোজাৰ মৰাচাৰৰ এজন ব্যৱসায়ী সন্ধানহীন ব্যৱসায়ীজন আমিৰ মাষ্টাৰ চিকিৎসাৰ বাবে শ্বিলঙলৈ গৈছিল আৰু তাৰ পিছতে নাই কোনো খা খবৰ হাজোৰ বৰুৱাবাৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছে মৃতদেহ ৰাইজৰ খবৰৰ ভিত্তিত ঘটনাস্থলীত আৰক্ষী উপস্থিত মৃত যুৱকজনৰ আনুমানিক বয়স প্ৰায় 30 বছৰ
যোৰহাটত বেংক মেনেজাৰ অবৈধ বেহা গ্ৰাহকক অগুচৰে গোপনে তেওঁলোকৰ একাউণ্টৰ পৰা লাখে লাখে টকা নিজৰ বেংক একাউণ্টলৈ ট্ৰান্সফাৰ কৰি শ্বেয়াৰ মাৰ্কেটত বিনিয়োগ কৰাৰ অভিযোগ অভিযুক্ত মাধপুৰ গ্ৰামীণ বিকাশ বেংকৰ শাখা পৰিচালক প্ৰশান্ত বৰা যোৰহাটৰ ঋণ গৃহ ঋণ প্ৰদানৰ নামতে ভয়ংকৰ জালিয়াতি চৰকাৰী প্ৰতিষ্ঠানৰ চিল চহী এইবোৰ ব্যৱহাৰ কৰি জাল কৰি গ্ৰাহকক ঋণ গৃহ ঋণ প্ৰদানৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এল আই চিৰ দৰে বিত্তীয় প্ৰতিষ্ঠানৰ একাংশ কৰ্মচাৰীৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ যোৰহাট উন্নয়ন প্ৰাধিকৰণৰ সভাপতি চহী চিল জালিয়াতি কৰি আৰক্ষীৰ জালত পৰিছে এজন অভিযুক্ত কাৰাগাৰ কাণ্ড জোকাৰিছে গোলাঘাট কাৰাগাৰৰ আলহী হ'বলগীয়া হ'ল খোদ কাৰাগাৰৰ অধীক্ষক হিতেশ চৌধুৰীৰ বিৰুদ্ধে মহিলা চিকিৎসকক যৌন নিৰ্যাতনৰ অভিযোগ ৰহাৰ চাপৰমুখত ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ নামত ব্যাপক দুৰ্নীতি হোৱাৰ অভিযোগ চাপৰমুখ গাঁও পঞ্চায়ত আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ নিম্নমানৰ কাম আধৰুৱা কাম কৰিলো ধনৰাজ গোৱালপাৰাত হঠাৎ আলু পিঁয়াজৰ মূল্য বৃদ্ধি খুচুৰা বজাৰত প্ৰতিকিলো পিঁয়াজৰ দাম 35-40 টকালৈ বৃদ্ধি 30 টকাত বিক্ৰী হৈছে প্ৰতিকিলো আলু গোৱালপাৰা চহৰত নতুন বজাৰত সৰ্বসাধাৰণ গ্ৰাহকৰ হাহাকাৰ ওদালগুৰি 2 নম্বৰ কচু বিল ভুটীয়া চাং হাতীকৰ আদি অঞ্চলত নিশা হলে হাতীৰ উপদ্ৰৱ বৃদ্ধি হয় বুধবাৰে নিশা সঞ্জয় বৰ নামৰ লোকজনে প্ৰায় 2.5 বিঘা মাটিৰ ৰঙালাও খেতি খাই তহিলং কৰিছে লণ্ডভণ্ড কৰিছে পুৱা গোলাঘাটৰ পাচলি বজাৰৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃতদেহটো গোপাল ছেত্ৰী নামৰ লোকজনৰ আৰু মৃত গোপাল ছেত্ৰী পেছাত ৰংমিস্ত্ৰী বুধবাৰে দিনৰ 11 বজাত ঘৰৰ পৰা কামলৈ বুলি ওলাই গৈছিল আৰক্ষীৰ উপস্থিতিত মৃতদেহ উদ্ধাৰ কৰি মৰত পৰীক্ষাৰ ব্যৱস্থা কৰে কাৰ্বি আংলঙত বিগত 1 মাহে নাটনি হৈ আছে যক্ষ্মা ৰোগীৰ জীৱনদায়িনী ঔষধ লাহোৱালৰ বনৰীয়া মহৰ আক্ৰমণত আহত হৈছে 2 জনকৈ লোক লাহোৱালৰ 1 নম্বৰ চিৰিংহোলা গাঁৱত বনৰীয়া মহৰ আতংক আঘাতপ্ৰাপ্ত লোক দুজন কমলা মিঞ্চ আৰু ঝান্সী প্ৰিয়া মিঞ্চ দক্ষিণ হালমৰাত তাকিমাৰীত অভিযানকাৰী আৰক্ষীলৈ গুলীচালনা চোৰাংগৰু ব্যৱসায়ী কুখ্যাত গোমাফিয়াৰ আক্ৰমণত আহত এজন আৰক্ষী কনিষ্টবল একজনৰ পৰা বটলিষ্ট ফেক্টৰী বন্ধ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিশ্বনাথ জিলা বটলিষ্ট ফেক্টৰী সন্থাই শংকিত লাখ লাখ ক্ষুদ্ৰ চাহ খেতিয়ক বিশ্বনাথ জিলাতো প্ৰায় 30,000 ক্ষুদ্ৰ চাহ খেতিয়কৰ মাজত এটা হাহাকাৰ পৰিস্থিতি অশোক শৰ্মাক উভতি ধৰিলে ৰঞ্জিত শৰ্মাই আঁচনি কটা যোৱা 10 জন মানুহৰ নাম ক'বলৈ অশোক শৰ্মাক প্ৰত্যাহ্বান দিছে কাৰোবাৰ উচতনিতহে অশোক শৰ্মাই বিজেপি সন্দৰ্ভত মন্তব্য কৰা বুলি মন্তব্য ৰাজেন গোহাই সন্দৰ্ভতো প্ৰতিক্ৰিয়া ৰঞ্জিত শৰ্মাৰ কেন্দ্ৰীয় নেতৃত্বক ৰাজেন গোহাইৰ মন্তব্য সন্দৰ্ভত অৱগত কৰিছে ৰাজ্যিক নেতৃত্ব আৰু বৃহস্পতিবাৰে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত এক সংবাদমেলত এই মন্তব্য বৃহস্পতিবাৰে ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সামৰণি বিয়লি 5 বজাৰ লগে লগে নিৰ্বাচনী প্ৰচাৰৰ সামৰণি শনিবাৰে দেশৰ 6 ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 58টা সমষ্টিত হ'ব ভোটগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ পঞ্জাৱত প্ৰধানমন্ত্ৰীৰ নিৰ্বাচনী সভা পাটিয়ালাত প্ৰধানমন্ত্ৰীগৰাকীৰ প্ৰথমখন নিৰ্বাচনী ৰেলী শুকুৰবাৰে পঞ্জাৱত বৃহৎ জনসভাত সম্বোধন কৰিব বহিৰাজ্যত অসমৰ মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰে উৰিষ্যাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ 4খনকৈ নিৰ্বাচনী সভা দেওগড় বৰবিল চৰ্দাৰ আৰু বৰম্বা সমষ্টিত সভা আছে সন্মিলিত বিৰোধী কটাক্ষ কৰিছে বিজেপিৰ বিধায়ক মানৱ ডেকাই বৈঠকত অনুষ্ঠিত কৰি বৈঠকবোৰ বিৰোধীয়ে হোটেল আৰু ৰিজৰ্টৰ প্ৰচাৰ প্ৰসাৰ কৰা বুলি কটাক্ষ কংগ্ৰেছ দল আঞ্চলিক দললৈ পৰ্যবেক্ষিত হ'ব বুলি মন্তব্য কৰিছে লক্ষীমপুৰৰ বিধায়কজনে দুষ্কৃতিকাৰীৰ আক্ৰমণত বিজেপি কৰ্মীৰ মৃত্যুক লৈ পশ্চিমবংগৰ নন্দীগ্ৰামত অব্যাহত আছে চেপা উত্তেজনা ঘটনাৰ প্ৰতিবাদত বিজেপি কৰ্মীসকলে অৱৰোধ কৰিলে ৰাজপথ টি এম চিৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ প্ৰতিবাদকাৰী আৰু অঞ্চলটোত মোতায়েন কৰা হৈছে আৰক্ষী আৰু নিৰাপত্তাৰক্ষী বাংগালোৰ চহৰত বোমাতংক দ্য অটেৰাকেকে ধৰি 3খনকে হোটেলত বোমাতংক হোটেল কৰ্তৃপক্ষৰ ভাবুকি ভৰা মেইল প্ৰেৰণ কৰিলে তাৰপিছতে ঘটনাস্থলীত বোমা বিশেষজ্ঞৰ দল আৰক্ষীৰ লোক উপস্থিত হয় মুম্বাইত 50 লাখ টকাৰ চোৰাং সোণ জব্দ হৈছে জব্দ কৰা সোণৰ ওজন প্ৰায় 11 কিলোগ্ৰামতকৈ অধিক দুজন লোকে ডুবাইৰ পৰা চেনিটেৰী পেডৰ ভিতৰত লুকুৱাই আনিছিলে সৰবৰাহ কৰিছিলে ওজন পৰিমাণৰ সোণখিনি পুনেৰ পৰ্চাৰ কাণ্ডৰ নতুন মূল নাবালক অভিযুক্তৰ জামিন বাতিল কৰা হ'ল 5 জনলৈকে অভিযুক্ত নাবালকজন এতিয়া থাকিব লাগিব শিশু নিৰীক্ষণ গৃহত মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাৱিছৰ আৰ্জিৰ অনুমোদন জুবেনাইল আদালতৰ ত্ৰিপুৰাত আৰ এছ এছৰ মুৰববী মোহন ভাগৱত আৰু 5দিনীয়া কাৰ্যসূচীৰে ত্ৰিপুৰাত উপস্থিত হৈছে আৰ এছ এছৰ প্ৰধান হাপা স্মিথ ত্ৰিপুৰা ভ্ৰমণসূচী সামৰি উভতি যাব মোহন ভাগৱত আৰু এই ভ্ৰমণকালত আৰ এছ এছৰ প্ৰধানজনক ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ সম্ভাৱনা আছে আগৰতলা ড্ৰাগছ বিৰোধী অভিযানত নিচাজাতীয় টেবলেটৰ লগতে জব্দ এটা পিষ্টল আৰু বাংলাদেশী মুদ্ৰা
আজি বিশ্ব কাছ দিবস বিলুপ্তপ্রায় কাছ সংরক্ষণের সজাগতার বাবে 2000 সনের পৰা 23 মে দিনটো বিশ্ব কাছ দিবস হিসাবে পালন কৰি অহা হৈছে 17টা প্ৰজাতিৰ কাছৰ আবাসভূমি হিসাবে কাছ সংরক্ষণত সহকি কাজিৰঙা বাক্সা দুগ্ধ আৰু হিউজ বিপ্লৱ হিতাসখলা দুগ্ধ ফার্মৰ আৰ্হিতে বাক্সা জিলাত আৰম্ভ হৈছে এখন দুগ্ধ ফার্ম ফার্মখন সংস্থাপিত হৈছে জিলাখনৰ প্ৰায় 1.5 শতাধিক নিবনুৱা যুৱক কলিয়াবৰৰ বাগৰি গাঁৱৰ এটা সহায় পৰিয়ালৰ সহায়ৰ হাত হৰিদাবান লোকৰ এটি উৰুকা পজাত আইতাকৰ সৈতে জীৱন নিৰ্বাহ কৰিছিল দুই কণমানি নাতিনীয়ে 4 বছৰ পূৰ্বে দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যু ঘটিছিল কণমানি দুজনীৰ পিতৃ মাতৃ পকিলাখেদা বয়সতে আক্ৰান্ত অসীম ৰোগত মেৰাপানীৰ জিতপুৰৰ 11 বছৰীয়া শ্যামন্তিকা বৰ্তমান ডিব্ৰুগড় আদিত্য হাস্পতালত চিকিৎসাধীন হৈ আছে কণমানিটি একমাত্ৰ কন্যাৰ চিকিৎসা ব্যয়ক লৈ দিশহাৰা হৈ পৰিছে দৰিদ্ৰ পিতৃ মাতৃ পুত্ৰৰ চিকিৎসা ব্যয় বহন কৰিব নোৱাৰি হাহাকাৰ লাগিছে এটা দৰিদ্ৰ পৰিয়ালত হায়দৰাবাদত সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে শিৱসাগৰৰ নিমাইজানৰ মানৱ প্ৰতিম চেতিয়া নামৰ যুৱকজন পুত্ৰৰ যকৃতৰ ৰোগত চিকিৎসা কৰি সৰ্বসন্ত মানৱৰ পৰিয়াল মশালীৰ কেন্দ্ৰগুৰি জুবিনৰ সংগীতানুষ্ঠান ইউনাইটেড ক্লাবৰ 27 সংখ্যক ইউনাইটেড সন্ধিয়া শীৰ্ষক অনুষ্ঠানটিত গীত পৰিৱেশন কৰিলে জুবিন গাৰ্গে অনিধানৰ খেতিৰে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন ধেমাজিৰ এডল উদ্যমী যুৱকৰ এৰাঢল বৰগাঁও পথাৰত পকিবলৈ ধৰিছে ফক্সটেইল মিলেট 30 বিঘা ভূমিত ফক্সটেইল মিলেট কণিধান অৰ্থাৎ খেতি কৰি 7জনীয়া এটা উদ্যমী যুৱকৰ দলে বৰগাঁও আৰু বালিগাঁৱৰ পথাৰত পোনপ্ৰথমবাৰৰ বাবে এই মিলেট খেতি কৰিছে মঙ্গলের 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা বান্দিয়া গাঁও পঞ্চায়তৰ পৰা গা ধোৱা ঘাটলৈকে পথছোৱা পুখুৰী সদৃশ পৰিৱেশ পথৰ দুৰৱস্থাৰ বাবে দৈনিক সংঘটিত হৈছে পথ দুৰ্ঘটনা অনাধ কাৰ্যসূচীৰে নলবাৰী বৰক্ষেত্ৰীৰ আমৰা তাৰীৰ বৌদ্ধ পূৰ্ণিমা পালন কৰা হৈছে আমৰা তাৰী গাঁও উন্নয়ন সমিতিৰ উদ্যোগত পালন কৰা হৈছে 8ম বাৰ্ষিক বৌদ্ধ পূৰ্ণিমা স্বাৱলম্বনৰ বাট দেখুৱাইছে ত্ৰিদীপ গগৈয়ে কৃষি কৰ্মৰে উজলি উঠিছে টিংখা সমষ্টিৰ নলনী কপহুৱাৰ কণ্ঠশিল্পী ত্ৰিদীপ গগৈ ত্ৰিদীপ গগৈয়ে 4জন সতীৰ্থৰ সৈতে মিলি এৰাহুটিৰ পাৰত দিহিং এৰাহুটিৰ পাৰত প্ৰায় 40 বিঘা ভূমিত কৰিছে আলু ভেন্দি লাও লগতে মটৰ ধনিয়া আদিৰ খেতি স্থায়ী মহকুমা কৃষি বিষয়া অবিহনে চলিছে গহপুৰ প্ৰায় 2 বছৰে নাই স্থায়ী মহকুমা কৃষি বিষয়া যাৰ ফলত এতিয়া কৃষিজীৱী ৰাইজে হাৰাশাস্তি আৰু সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে জলসংকটৰ পৰা মুক্তি পাব কোকৰাঝাৰ জিলাৰ উত্তৰাঞ্চলৰ লোকসকলে গৌজনপুৰী আৰু ধৰমতুৰত গভীৰ নলীনাদৰ বৰিং সম্পন্ন হৈছে এমাহৰ ভিতৰতে অঞ্চলবাসীক পানী যোগানৰ আশ্বাস দিছে বিটিচিৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ সদস্য নীলোত স্বৰ্গেৰীয়ে তামোলপুৰত বিনন্দীয়া প্ৰকৃতিয়ে সৃষ্টি কৰিছে এটা সুন্দৰ পৰিৱেশৰ ফুলিছে কৃষ্ণচূড়া হালধীয়া সোণা আৰু বেগুনীয়া এজাৰ হালধীয়া চাদৰ হৈ আকাশ আৱৰি ধৰিছে সোণা আৰু ফুলবোৰে যিফালে চকু যায় সেইফালে নানা ৰঙী ফুলৰ সমাহাৰ রঙিয়াত চেঙ্গেল অভিযান অসম রাজ্যিক সমিতির গাঁও বুঢ়া বদলাও গাঁও বচাও শীর্ষক এক অভিযান আদিবাসী চেঙ্গেল অভিযান অসম রাজ্যিক সমিতির হয়ে রঙিয়ার রাইসমেল ভবন প্রাঙ্গণত অনুষ্ঠিত করলে পুনরীক্ষণ সভা কাকোপথাৰৰ টঙনা চাহ বাগিচাত মৃত্যুৰ কিৰিলি কলেৰা ডায়েৰিয়া সদৃশ ৰোগত এটা সপ্তাহত আক্ৰান্ত হৈ বহুকেইগৰাকী একেলগে মৃত্যু ঘটিছে আৰু 22 মে'ত বাগিচাখনত এটা পৰিয়ালৰ পিতৃকন্যাৰ একেদিনাই অস্বাভাৱিকভাৱে মৃত্যু ঘটাৰ পিছতে প্ৰতিবেশী দুখৰত দুজনকৈ লোকৰ অকাল বিয়োগ ঘটে শিক্ষক অবিহনে চলি আছে অসমৰ এখন বিদ্যালয় বাগিচা অঞ্চলৰ বিদ্যালয়খনত শিক্ষকৰ সলনি চকীদাৰজনে ছাত্ৰ ছাত্ৰী কৰি আহিছে পাঠদান শালি খেতিৰ কঠীয়া সিঁচাৰ ভৰপৰ সময়ত পথাৰত পানীয়েই নাই বৰষুণৰ অভাৱত গহপুৰৰ কৃষকে কঠীয়া সিঁচিবই পৰা নাই গহপুৰৰ বাকৰি দলনি নেটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে নুমলীগড়ৰ মৰঙী টুকুৰা চৰাইয়ে দৃষ্টি আকৰ্ষণ কৰিছে পথচাৰীৰ ঢলা কছাৰী গাঁও দেখিবলৈ পোৱা গৈছে নান্দনিক দৃশ্য বিলুপ্ত প্ৰায় টুকুৰা চৰাই বাঁহে ভৰি পৰিছে গাঁওখনৰ বহু লোকৰ তামোল গছ কৃষি কৰ্মৰ প্ৰতি আগ্ৰহী এগৰাকী মহিলা চৰ্চালৈ আহিছে তেজপুৰৰ পৰুৱাৰ কৃষ্ণা বৰমুদয় পৰম্পৰাগত কৃষি পদ্ধতিৰ বিপৰীতে হাইড্ৰপনিক ব্যৱস্থাৰে পৰীক্ষামূলকভাৱে গঢ়ি তুলিছে এখন ফাৰ্ম তেজপুৰত ভাওনা প্ৰদৰ্শন বনীয়া সমাজৰ দ্বাৰা আয়োজিত ভাওনা প্ৰদৰ্শিত হৈছে শকুনিৰ প্ৰতিশোধ শীৰ্ষক নাটখন ৰাজপুৱা নামঘৰৰ ভাগৱত পাঠৰ আয়োজন কৰাৰ অন্তনিশা অনুষ্ঠিত হয় ভাওনা সুদীৰ্ঘ 31 বছৰৰ পিছত মহামিলন ঘটিল এটা পৰিয়ালৰ এটা দুৰ্ঘটনাৰ বাবে মিলন ঘটিল পিতৃ পুত্ৰ আৰু কন্যাৰ পৰিয়ালটোৰ ঘৰ শোণিতপুৰৰ চিৰাজুলিত পত্নীৰ মৃত্যুৰ পিছতে ঘৰৰ পৰা ওলাই গৈছিল জীৱন কুমাৰ শাহা নামৰ লোকজন ৰাজস্থান পিতৃ ৰাজস্থানত দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ খবৰ পুত্ৰ কন্যাক দিলে আৰক্ষীয়ে ধৰ্মনগৰ মহকুমাৰ দক্ষিণ হাৰুৱাৰ
জ্যোতিবন বৌদ্ধ বিহারত বৌদ্ধ পূর্ণিমার কার্যসূচী বৌদ্ধ বিহারত প্রার্থনার বাবে গোট খালে বিভিন্ন প্রান্তর বৌদ্ধ ধর্মাবলম্বী লোকসকলে 2008 সনত স্থাপিত হয়েছিল জ্যোতিবন বৌদ্ধ বিহার। বৌদ্ধ পূর্ণিমা উপলক্ষে বটদ্রবা থানত উদুলি মুদুলি এটা পরিবেশ। 367 বছরীয় ঐতিহ্যময় পরম্পরার সত্রত উদযাপন করা হল বৌদ্ধ পূর্ণিমা আর বটদ্রবা থানর নরওয়া সত্রর পালনাম। বটদ্রবাত ভিড় লাগিল রাজ্যের বিভিন্ন প্রান্তর ভকত বৈষ্ণব। অরুণাচল প্রদেশত বৌদ্ধ পূর্ণিমা উদযাপন করা হয়েছে। রাজ্যখনের টাওয়াং ডিরাং আর বোমদিলাত অতি উলহ মালহে উদযাপন করা হয়েছে বৌদ্ধ পূর্ণিমা। আর ডিরাঙত স্থানীয় বিভিন্ন মঠর সন্ন্যাসীসকলে এক সমদলতো অংশগ্রহণ করে। শিবসাগরত বুদ্ধ জয়ন্তী উদযাপন করা হয়েছে। শিবসাগরত বরপুখুরী পারত অবস্থিত বৌদ্ধ বিহারত পরিচালনা সমিতির উদ্যোগত তিনজোড়া কার্যসূচীরে উদযাপন করা হল বুদ্ধ জয়ন্তী। আর বুদ্ধ বিহারত বন্তি জ্বলাই মঙ্গল কামনা করলে ভক্তসকলে কার্যসূচীর সংগতি রাখি রোপণ করা হয়েছে গছপুলি। উত্তর গুয়াহাটির বৌদ্ধ জয়ন্তীর এটা পরিবেশ সুন্দর কার্যসূচীর আয়োজন। উত্তর গুয়াহাটির জয়গুরুর ভূটান রাজ পরিয়ালর বৌদ্ধ বিহারত উদযাপন করা হয় বৌদ্ধ জয়ন্তী। অনুষ্ঠানত অংশগ্রহণ করে বিভিন্ন প্রান্তর ভক্ত। কাছ সংরক্ষণে প্রকৃতি প্রেমর সুন্দর উৎকৃষ্ট উদাহরণ দাঙি ধরেছে হাজর প্রণব মালাকার নামের লোকগিয়ে নষ্ট হবলৈ ধরা কণীর পর জগাইছে কাছর পোয়ালি। বিগত 17 বছর ধরে হাজর হয়গ্রীব মাধব মন্দিরের চৌহদত থাকা ঐতিহাসিক বিষ্ণু পুষ্কর পুখুরীত সংরক্ষণ করে গেছে কাছ। তিনিচুকিয়ার এজন উদ্ভাবকে নির্মাণ করে উলিয়াইছে এখন শীত তাপ নিয়ন্ত্রিত বিছনা। বিশেষক এই বিছনাখন নির্মাণ করে চর্চা লাভ করেছে পানি তোলার সুরেন বরুয়ায়। অসমের বহিরাজ্যর গ্রাহকেও ক্রয় করেছে বিছনাখন। বিভাগের ডিমোর এজন 25 বছরীয় যুবক তথা সাঁতোরবিদে আয়ারল্যান্ডের সাঁতোর দলের পারদর্শিতা মূল্যায়ন আর প্রশিক্ষণের দায়িত্ব লাভ করেছে ম্যাক্স ইন্দু ফুকনে লাভ করেছে এই দায়িত্ব। পুনের আইপিএলের পর বাহির হল রয়্যাল চ্যালেঞ্জার্স বেঙ্গালুরু। এলিমিনেটর ম্যাচত রাজস্থান রয়্যালসের হাতত পরাজিত হল। ক্রীড়ারে উজ্জ্বলিছে নলবাৰীৰ টিহুৰ প্রতিভা দাস। ঘৰৰ কামৰ সমান্তৰালকৈ মহিলা গৰাকী অব্যাহত ৰাখিছে খেলৰ অনুশীলন। আৰু ৰাজ্যিক টাইকোৱাণ্ডো প্ৰতিযোগিতাত মহিলাৰ 65 বছৰ অনুৰ্ধ ইণ্ডিভিজুৱেল পুমছে শাখাত সোণৰ পদক বুটলিছে। স্বগৃহত আহি উপস্থিত হৈছে ৰুদালী বৰুৱা। ইতিমধ্যে ভিয়েটনামত অনুষ্ঠিত এছিয়ান টাইকোৱাণ্ডো চেম্পিয়নশ্বিপৰ 2024 শিতানত মহিলাৰ 79 কেজি শাখাত ব্ৰঞ্জৰ পদক আজুৰিছে। ইয়াৰ সৈতে বিদায় লওঁ, নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল কৰেক্ট। নিজৰ টাইম